আহিছো রেশন কার্ডৰ দোকানীয়ে এতিয়াৰ পৰা কঠোৰভাৱে মানি চলিব লাগিব কেইটামান নিয়ম এই কেইটা নিয়ম যদি রেশনৰ দোকানীয়ে নামানে তেনেহলে তেওঁ শাস্তিৰ সন্মুখীন হ'ব রাজ্য চৰকাৰে লৈ আহিছে কেতবোৰ বিশেষ নিয়ম প্ৰকৃত হিতাধিকাৰীয়ে সময়মতে সঠিক পৰিমাণে পাবই লাগিব রেশন যদি নাপায় তেনেহলে অভিযোগ কৰিব পাৰিব আৰু সেই অভিযোগৰ ভিত্তিত রেশনের দোকানীক দিয়া হব শাস্তি রেশন কার্ডর দোকানিয়ে কঠোরভাবে মানি চলিব লাগিব কেইটামান নিয়ম সময়ত যদি রেশন নিদিয়ে তেন্তে লগে লগে কৰিব পাৰিব ফোন রেশনত যদি কিবা বেমেজালি হৈছে রেশন পোৱাত তেনেহলে অভিযোগ দিব পাৰিব লগে লগে রেশন কার্ড আৰু হিতাধিকাৰীয়ে মানি চলিব লাগিব কেইটামান নিয়ম আৰু আঠ দিনৰ পাছতেই পাব বিনামূলীয়া রেশন মাজত মাত্র আঠটাকৈ দিন আঠ দিনৰ পাছতেই রেশন পাব রেশন কার্ডৰ দোকানীয়ে প্ৰতি মাহৰ দহ তাৰিখৰ আগত এফ চি আইৰ পৰা সংগ্ৰহ কৰিব লাগিব রেশন দহ তাৰিখৰ পৰা ষোল্ল তাৰিখৰ ভিতৰত বিতৰণ কৰিব লাগিব বিনামূলীয়া চাউল আৰু এই সপ্তাহক কোৱা হ'ব অন্ন সুৰক্ষা সপ্তাহ এই নিয়ম মানি নচলিলে প্ৰশাসনৰ ৰোষত পৰিব রেশনৰ দোকানী রেশনৰ দোকানীয়ে যদি নিয়ম মনা নাই তেন্তে ফোন কৰক এটা নম্বৰত নম্বৰটো হৈছে 1800-3453-611 এই নম্বৰত ফোন কৰি আপুনি দোকানীজনৰ বিৰুদ্ধে অভিযোগ দিয়ক আৰু সেই অভিযোগ সত্য প্ৰমাণিত হ'লে বাতিল হ'ব রেশনৰ দোকানীৰ অনুজ্ঞাপত্ৰ আমি পুনৰ জনাইছোঁ আপুনি সঠিক পৰিমাণে আৰু সঠিক সময়ত সঠিক পৰিমাণত রেশন পাবই লাগিব আপুনি অসমৰ যি প্ৰান্ততেই নাথাকক কিয় আপুনি যদি প্রকৃত হিতাধিকাৰী আপোনাৰ যদি রেশন কার্ড আছে আপুনি সঠিক পৰিমাণৰ রেশন পাবই লাগিব আৰু যদি আপোনাক রেশন দিয়াৰ পৰা রেশন পোৱাৰ পৰা কোনোবাই বঞ্চিত কৰিছে তেনেহলে আপুনি অভিযোগ দিয়ক আৰু এই অভিযোগ সঁচা প্ৰমাণিত হলে রেশনৰ দোকানীয়ে শাস্তি পাব রেশনৰ দোকানীৰ অনুজ্ঞাপত্ৰ বাতিল হ'ব আৰু রেশন প্ৰদান কৰাত পুনৰ কৈছোঁ রেশন বিতৰণ কৰোঁতে যদি কোনোবা দোকানীয়ে খেলিমেলি কৰিছে তেনেহলে সাৱধান গ্রাহকে এতিয়াৰ পৰা অভিযোগ দিব পাৰিব এটা বিশেষ নম্বৰ দিয়া হৈছে আৰু সেই অভিযোগ যদি সত্য প্ৰমাণিত হয় রেশনৰ দোকানী কাৰাগাৰলৈ যাবলগীয়া হ'ব পাৰে অনুজ্ঞাপত্ৰ বাতিল হ'ব আৰু ৰাজ্য চৰকাৰ কঠোৰ হৈছে এই ক্ষেত্ৰত কঠোৰ হৈছে ৰাজ্য চৰকাৰ কেতবোৰ নিয়ম লৈ আহিছে ৰাজ্য চৰকাৰে আমি জনাইছো এই মুহূৰ্তৰ এটা অতি গুৰুত্বপূৰ্ণ খবৰ দহ তাৰিখৰ পৰা ষোল্ল তাৰিখৰ ভিতৰত রেশন সংগ্ৰহ কৰিব পাৰিব দহ তাৰিখৰ পৰা ষোল্ল তাৰিখৰ ভিতৰত রেশন বিতৰণ কৰিবই লাগিব দহ তাৰিখৰ আগত রেশনৰ দোকানীয়ে সুলভ মূল্যৰ দোকানীয়ে এফ চি আইৰ পৰা চাউলখিনি আনিবগৈ লাগিব আৰু সংগ্ৰহ আৰু বিতৰণৰ ক্ষেত্ৰত এফ চি আইৰ পৰা চাউল সংগ্ৰহ হৈয়ে হওক বা ৰাইজৰ মাজত বিতৰণ কৰাই হওক এই ক্ষেত্ৰত যদি কোনোবাই বেমেজালিৰ সৃষ্টি কৰে দুৰ্নীতিৰ আশ্ৰয় লয় তেনেহলে শাস্তিৰ সন্মুখীন হ'ব গ্ৰাহকে পোনপটীয়াকৈ অভিযোগ দিব পাৰিব দোকানীৰ বিৰুদ্ধে গ্রাহকে দোকানীর বিরুদ্ধে পোনপটীয়াকৈ অভিযোগ উত্থাপন কৰিব পাৰিব আৰু সেই অভিযোগ যদি সত্য প্ৰমাণিত হয় তেনেহলে দোকানীৰ অনুজ্ঞাপত্ৰ পৰ্যন্ত বাতিল হ'ব আমি জনাইছো এই মুহূৰ্তৰ এটা বিশেষ খবৰ 1800-3453-611 এই নম্বৰত ফোন কৰক আপুনি যদি ৰেশনৰ হিতাধিকাৰী আপোনাৰ যদি ৰেশন কাৰ্ড আছে তেনেহলে এই বাতৰিটো ভালদৰে চাওক আপুনি দহ তাৰিখৰ পৰা ষোল্ল তাৰিখৰ ভিতৰত ৰেশন পাব আৰু যদি কোনোবাই আপোনাক দহ তাৰিখৰ পৰা ষোল্ল তাৰিখলৈ ৰেশ্যন দিয়া নাই তেনেহ'লে আপুনি এই নম্বৰটোত ফোন কৰি অভিযোগ দিয়ক পুনৰ কৈছোঁ দোকানীয়ে এক তাৰিখৰ পৰা ন তাৰিখৰ ভিতৰত এফ চি আইৰ পৰা চাউল সংগ্ৰহ কৰিব লাগিব কৰিবই লাগিব এইকেইটা দিনত যদি সংগ্ৰহ নকৰে চাউল নাপাব আৰু যদি বিতৰণ কৰোঁতে ঠিক ধৰি লওক আপুনি দহ কেজি চাউল পায় আপোনাক যদি দোকানীয়ে আঠ কেজিহে দিছে দুই কেজি নাই দিয়া তেনেহলে এতিয়া আৰু চিন্তা কৰিবলৈ একো নাই আপুনি এই নম্বৰটোত ফোন কৰি জনাই দিয়ক যে মোক সঠিক পৰিমাণত চাউল দিয়া নাই বা আপোনাক যদি দহ তাৰিখৰ পৰা ষোল্ল তাৰিখৰ ভিতৰত চাউল দিয়া নাই দোকানীয়ে তেনেহ'লে আপুনি অভিযোগ দিয়ক যে আমাক অন্ন সুৰক্ষা সপ্তাহৰ ভিতৰত চাউল দিয়া নাই এই সপ্তাহটোক কোৱা হৈছে অন্ন সুৰক্ষা সপ্তাহ গতিকে সজাগ হওক আপোনাৰ বাবে এতিয়া সুবিধা কৰি দিছে প্ৰকৃত হিতাধিকাৰীয়ে চাউল পাবই লাগিব আৰু প্ৰকৃত হিতাধিকাৰীক যদি চাউল পোৱাৰ পৰা ৰেশ্যন পোৱাৰ পৰা কোনোবাই বঞ্চিত কৰিছে তেনেহ'লে সেই ব্যক্তিৰ বিৰুদ্ধে কঠোৰ হৈছে ৰাজ্য চৰকাৰ।
আমি জানাইছো এই মুহূর্তৰ এটা বিশেষ খবৰ। রাজ্য সরকার কঠোর হয়েছে, রাজ্য সরকারে লৈ আহিছে কেতবোৰ বিশেষ নিয়ম, সুলভ মূল্যৰ দোকানীয়ে কঠোরভাবে মানি চলিব লাগিব এই নিয়ম। কেবিনেটে সিদ্ধান্ত লৈছে, রাজ্যিক কেবিনেটে সিদ্ধান্ত লৈছে এক রাষ্ট্র এক রেশন কার্ড। রেশনের সুবিধা লাভ করাত আপুনি সন্মুখীন হয়েছে নেকি কোনো অসুবিধার? চিন্তার কারণ নাই, এখন বিজ্ঞাপন দিছে, এখন জাননী দিছে। আর BSNLর গ্রাহকে যোগাযোগ করক, এই তো নাম্বারটা হয়েছে 1967। BSNLর গ্রাহকে 1967ত অভিযোগ দিয়ক। আপনার যদি রেশনের দোকানীয়ে সঠিক পরিমাণের বা সঠিক সময়ত রেশন দিয়া নাই, আপুনি এই মুহূর্তত আজিয়েই এতিয়াই ফোন করক 1800034। নম্বরটা আমি পুনের কোথাও 1800034-53611। এই নম্বরটি আপনি ডায়ল করক। আর আপনি কোন প্রান্তর পৰা কৈছে, কোন দোকানী আপনার চাউল দিয়া নাই, আপনি সকলো জানাই দিয়ক। আর অনুসন্ধান করব, আর যদি আপনার অভিযোগ সত্য প্রমাণিত হয় দোকানীজনের বিরুদ্ধে কঠোরতকৈও কঠোর শাস্তি বিহিব, কঠোরতকৈ কঠোর ব্যবস্থা গ্রহণ করব। আমি জানাইছো এই মুহূর্তের বিশেষ খবর, আজির দিনটির সবাতোকৈ গুরুত্বপূর্ণ খবর। আপনার যদি রেশন কার্ড আছে তেনেহলে এই বাতরিটি ভালদরে চাও। রাজ্য সরকারে আপনার লৈ আহিছে বিশেষ সুবিধা, আপুনি যাতে নিজের প্রাপ্যর পৰা বঞ্চিত নহয়, কোনো দুষ্ট লোকে যাতে আপনার নিজের প্রাপ্যর পৰা বঞ্চিত নকৰে, সেইভাবে অধিক গুরুত্ব আরোপ করেছে, অধিক কঠোর হয়েছে রাজ্য সরকার। রেশনের দোকানীয়ে পুনের কৈছো 9 তারিখের ভিতর, অর্থাৎ 10 তারিখের আগত, 9 তারিখের ভিতর, 1 তারিখের পৰা 9 তারিখলে FCIৰ পৰা চাউল সংগ্রহ করবই লাগিব, বাধ্যতামূলক, পাছত গলে নাপায়। আর 10 তারিখের পৰা চাউল বিতরণ করবই লাগিব, অতি বাধ্যতামূলক, 10ৰ পৰা 16। আর এই 10ৰ পৰা যে 16ৰ সময়সোৱা প্রতি মাহর, এই সময়সোৱাক কোৱা হব অন্ন সুরক্ষা সপ্তাহ, সেই সপ্তাহটুক কোৱা হব। আর অন্ন সুরক্ষা সপ্তাহের ভিতরতেই প্রতিগৰাকী হিতাধিকারী চাউল লাভ করব। আপোনালোকে জানে যে আমাৰ NFSৰ যি কাম, আমাৰ ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আঁচনিৰ জৰিয়তে আমি গাঁৱে গাঁৱে ৰেচন কাৰ্ডৰ জৰিয়তে আমি যি ফ্ৰী চাউল দিওঁ, এই চাউলৰ ক্ষেত্ৰত কিছু SOP বা ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিঅৰ আমাৰ কৰা হৈছে, যে কিছু নিৰ্দেশনা দিয়া হৈছে। কাৰণ বহু সময়ত এই নিৰ্দেশনা নথকা কাৰণে কেতিয়াবা কোন সময়ত তেওঁলোকে লিফটিং কৰে, কোন সময়ত তেওঁলোকে ডিষ্ট্ৰিবিউট কৰে, কেতিয়াবা একেটা মাহতে কনফিউজন কৰি দিয়ে, আৰু গোটেই বছৰত ধৰিব নোৱাৰি যে কেতিয়াবা তেনেকুৱা কনফিউজনৰ কাৰণে কোনোবা মানুহে ডিপ্ৰাইভ হৈ যাব পাৰে, কোনোবা এটা মাহত নাপাবও পাৰে, যে মাহৰ লাষ্টত উঠোৱাটো এই মাহৰ নে আগৰ মাহৰ আছিল, তেনেকুৱা হৈ যায়। তেনেকুৱা ধৰণৰ বহু ঘটনা চকুত পৰে বা বিভিন্ন কমপ্লেইনো আহে, আৰু সেইকাৰণে এটা ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিঅৰ, যে এইটো এই ধৰণেই কৰিব লাগিব, সেই ধৰণৰ কথা এটা চিন্তা কৰি SOP এখন দিয়া হৈছে। তাৰ মতে এতিয়া প্ৰতি মাহৰ 1 তাৰিখৰ পৰা 9 তাৰিখলৈকে আমাৰ কোঅপাৰেটিভসকলে FCIৰ পৰা চাউল উঠাব লাগিব আৰু ৰেচন কাৰ্ডৰ দোকানলৈ ডেলিভাৰী দিব লাগিব, যে এই মাহৰ চাউলটো 1 তাৰিখৰ পৰা 9 তাৰিখৰ ভিতৰত উঠাব লাগিব আৰু তাক দিবই লাগিব, ৰেচন কাৰ্ডলৈ ডেলিভাৰী কৰিব লাগিব। একমাহ প্ৰতি মাহৰ 1 তাৰিখৰ পৰা 9 তাৰিখলৈকে তেওঁলোকে এই চাউলটো উঠাব FCIৰ পৰা আৰু তেওঁলোকে গৈ ৰেচন কাৰ্ডৰ দোকানলৈকে পৌঁছাই দিব লাগিব। আৰু ৰেচন কাৰ্ডৰ দোকানে 10 তাৰিখৰ পৰা 16 তাৰিখলৈ 1 সপ্তাহ, এই সপ্তাহটোত বিনামূলীয়া চাউলটো বিতৰণ কৰিব লাগিব, আৰু যিটোক আমি অন্ন সেৱা সপ্তাহ হিচাপে উদযাপন কৰিম, আমি তাক অন্ন সেৱা সপ্তাহ হিচাপে উদযাপন কৰিম। আমি যেনেকৈ 10 তাৰিখে অৰুণোদয়ৰ পইচা দিওঁ, বৃদ্ধ পেঞ্চনৰ পইচা দিওঁ, বিধৱা পেঞ্চনৰ পইচা দিওঁ, ঠিক তেনেদৰে 10ৰ পৰা 16 তাৰিখলৈ অন্ন সেৱা সপ্তাহ হিচাপে পালন কৰা হ'ব। আৰু প্ৰতিগৰাকী বিনামূলীয়া চাউলৰ হিতাধিকাৰী, NFSৰ চাউলৰ হিতাধিকাৰীয়ে তেওঁলোকে গৈ এই
দশৰ পৰা ষোল্ল তাৰিখৰ ভিতৰত এই বিনামূলীয়া চাউলখিনি আনিব লাগিব আৰু তেওঁলোকে গৈ তাৰ পৰা আনিব বিভিন্ন ৰেচন কাৰ্ডৰ দোকানৰ পৰা আনিব আৰু যাক আমি অন্ন সেৱা সপ্তাহ হিচাপে উদযাপন কৰিম গতিকে ইয়াত এটা ফিক্স ডেটৰ ভিতৰত আনিব লাগিব আৰু ইয়াত এতিয়ালৈকে 93% আমি পি অ এছ মেচিন পচ মেচিনৰ দ্বাৰা কৰোঁ যে পচ মেচিনত ক'ৰবাত য'ত মাত্ৰ 7% অঞ্চলত য'ত ইণ্টাৰনেটৰ কানেকশ্যনৰ অসুবিধা আছে তাত এতিয়া মেনুৱেলি কৰি থকা হৈছে কিন্তু আমি 100% পচ মেচিনৰ দ্বাৰা কৰিবৰ কাৰণে আগবাঢ়ি গৈ আছোঁ আৰু আমাৰ লক্ষ্যটো হ'ব যে 100% যাতে পচ মেচিনত হ'ব পাৰে যাতে বায়োমেট্ৰিক্স বা থাম লগাই পেলাই মানুহে ল'ব পাৰে কোনো মানে বগাছ বেনিফিচিয়াৰী হ'ব নোৱাৰে এই কথাটো এতিয়া 93% সুন্দৰভাৱে 93% মানুহে এই ধৰণৰ পচ মেচিনৰ দ্বাৰা এতিয়া চাউল লৈ আছে আৰু আমি এটা অন্ন সেৱা সপ্তাহৰ জৰিয়তে যে 10 তাৰিখৰ পৰা 16 তাৰিখলৈ এই অন্ন সেৱা সপ্তাহৰ জৰিয়তে এই গোটেইখিনি চাউল আমি বিতৰণ কৰাৰ এটা সপ্তাহ হিচাপে উদযাপন কৰাৰ সিদ্ধান্ত লোৱা হৈছে আপোনালোকে জানে যে আমাৰ এন এফ এছৰ যি কাম আমাৰ ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আঁচনিৰ জৰিয়তে আমি গাঁৱে গাঁৱে ৰেচন কাৰ্ডৰ জৰিয়তে আমি যি ফ্ৰী চাউল দিওঁ এই চাউলৰ ক্ষেত্ৰত কিছু এছ অ' পি বা ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিঅ'ৰ আমাৰ কৰা হৈছে যে কিছু নিৰ্দেশনা দিয়া হৈছে কাৰণ বহু সময়ত এই নিৰ্দেশনা নথকা কাৰণে কেতিয়াবা কোন সময়ত তেওঁলোকে লিফটিং কৰে কোন সময়ত তেওঁলোকে ডিষ্ট্ৰিবিউট কৰে কেতিয়াবা একেটা মাহতে কনফিউজন কৰি দিয়ে আৰু গোটেই বছৰত ধৰিব নোৱাৰি যে কেতিয়াবা তেনেকুৱা কনফিউজনৰ কাৰণে কোনোবা মানুহে ডিপ্ৰাইভ হৈ যাব পাৰে কোনোবা এটা মাহত নাপাবও পাৰে যে মাহৰ লাষ্টত উঠোৱাটো এই মাহৰ নে আগৰ মাহৰ আছিল তেনেকুৱা হৈ যায় তেনেকুৱা ধৰণৰ বহু ঘটনা চকুত পৰে বা বিভিন্ন কমপ্লেইনো আহে আৰু সেইকাৰণে এটা ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিঅ'ৰ যে এইটো এই ধৰণেই কৰিব লাগিব সেই ধৰণৰ কথা এটা চিন্তা কৰি এছ অ' পি এখন দিয়া হৈছে তাৰ মতে এতিয়া প্ৰতি মাহৰ 1 তাৰিখৰ পৰা 9 তাৰিখলৈকে আমাৰ কোঅপাৰেটিভসকলে এফ চি আইৰ পৰা চাউল উঠাব লাগিব আৰু ৰেচন কাৰ্ডৰ দোকানলৈ ডেলিভাৰী দিব লাগিব যে এই মাহৰ চাউলটো 1 তাৰিখৰ পৰা 9 তাৰিখৰ ভিতৰত উঠাব লাগিব আৰু তাক দিবই লাগিব ৰেচন কাৰ্ডলৈ ডেলিভাৰী কৰিব লাগিব একমাহ প্ৰতি মাহৰ 1 তাৰিখৰ পৰা 9 তাৰিখলৈকে তেওঁলোকে এই চাউলটো উঠাব এফ চি আইৰ পৰা আৰু তেওঁলোকে গৈ ৰেচন কাৰ্ডৰ দোকানলৈকে পৌঁছাই দিব লাগিব আৰু ৰেচন কাৰ্ডৰ দোকানে 10 তাৰিখৰ পৰা 16 তাৰিখলৈ 1 সপ্তাহ এই সপ্তাহটোত বিনামূলীয়া চাউলটো বিতৰণ কৰিব লাগিব আৰু যিটোক আমি অন্ন সেৱা সপ্তাহ হিচাপে উদযাপন কৰিম আমি তাক অন্ন সেৱা সপ্তাহ হিচাপে উদযাপন কৰিম আমি যেনেকৈ 10 তাৰিখে অৰুণোদয়ৰ পইচা দিওঁ বৃদ্ধ পেঞ্চনৰ পইচা দিওঁ বিধৱা পেঞ্চনৰ পইচা দিওঁ ঠিক তেনেদৰে 10ৰ পৰা 16 তাৰিখলৈ অন্ন সেৱা সপ্তাহ হিচাপে পালন কৰা হ'ব আৰু প্ৰতিগৰাকী বিনামূলীয়া চাউলৰ হিতাধিকাৰী এন এফ এছ এ চাউলৰ হিতাধিকাৰীয়ে তেওঁলোকে গৈ এই 10ৰ পৰা 16 তাৰিখৰ ভিতৰত এই বিনামূলীয়া চাউলখিনি আনিব লাগিব আৰু তেওঁলোকে গৈ তাৰ পৰা আনিব বিভিন্ন ৰেচন কাৰ্ডৰ দোকানৰ পৰা আনিব আৰু যাক আমি অন্ন সেৱা সপ্তাহ হিচাপে উদযাপন কৰিম গতিকে ইয়াত এটা ফিক্স ডেটৰ ভিতৰত আনিব লাগিব আৰু ইয়াত এতিয়ালৈকে 93% আমি পি অ এছ মেচিন পচ মেচিনৰ দ্বাৰা কৰোঁ যে পচ মেচিনত ক'ৰবাত য'ত মাত্ৰ 7% অঞ্চলত য'ত ইণ্টাৰনেটৰ কানেকশ্যনৰ অসুবিধা আছে তাত এতিয়া মেনুৱেলি কৰি থকা হৈছে কিন্তু আমি 100% পচ মেচিনৰ দ্বাৰা কৰিবৰ কাৰণে আগবাঢ়ি গৈ আছোঁ আৰু আমাৰ লক্ষ্যটো হ'ব যে 100% যাতে পচ মেচিনত হ'ব পাৰে যাতে বায়োমেট্ৰিক্স বা থাম লগাই পেলাই মানুহে ল'ব পাৰে কোনো মানে বগাছ বেনিফিচিয়াৰী হ'ব নোৱাৰে এই কথাটো এতিয়া 93% সুন্দৰভাৱে 93% মানুহে এই ধৰণৰ পচ মেচিনৰ দ্বাৰা এতিয়া চাউল লৈ আছে আৰু আমি এটা অন্ন সেৱা সপ্তাহৰ জৰিয়তে যে 10 তাৰিখৰ পৰা 16 তাৰিখলৈ এই অন্ন সেৱা সপ্তাহৰ জৰিয়তে এই গোটেইখিনি চাউল আমি বিতৰণ কৰাৰ এটা সপ্তাহ হিচাপে উদযাপন কৰাৰ সিদ্ধান্ত লোৱা হৈছে।